हेलो ट्रेडर्स, आज आपनलोकर सम्मुख मैं एटा भिडिओ लै आछो जितु भिडिओत आज मार्केटर साइकोलजी ऊपर कोवा हबो। आज मार्केटत केनेदरे काम करिब लागिसिले, बहुत रिटेलर आज धरन आज मार्केटत बहुत लुक्सान करिसे, एने धरन मार्केटत केने धरन साइकोलजीरे काम करिब लागे, सेइ बिषये आज भिडिओत आलोचना करिम मैं। आरो मैं कि लजिकर भित्तित कि साइकोलजीर भित्तित मैं पजिशन बिलाक बनाइसिलो, सेइ पजिशन बिलाकर ऊपर मैं आपनलोकक ब्याख्या आगबहाम। किन्तु इयार आग আগতে মই এটা কথা আপোনালোকক কৈ বিচাৰিব পাৰিম কব বিচাৰো যে চাওক, আমি যিমানবোৰে ট্ৰেডিং কৰোঁ আমি সকলোবোৰ একো একোজন ব্যক্তি, আৰু প্ৰতিজন ব্যক্তিৰে কিছুমান বিহেভিয়াৰ থাকে। অৰ্থাৎ আমি আমাৰ নৰ্মেল লাইফত আমি যিবোৰ ব্যৱহাৰ কৰোঁ বা আমাৰ অভ্যাস যিবোৰ, সেই একে অভ্যাসবোৰ আমাৰ ট্ৰেডিঙত সদায় প্ৰতিফলিত হয়। এটা কথা মনত ৰাখিব, চাওক আমাৰ অকণ অকণ কথাতে যদি খং উঠে, আমাৰ যদি ধৈৰ্য নাইকিয়া হয়, সেই ব্যৱহাৰখিনি বা সেই অভ্যাসখিনি আমাৰ ট্ৰেডিঙৰ ক্ষেত্ৰতো কি হয়, এপ্লাই হয়, আৰু আমি সেই গতিকে বহুত লছ কৰোঁ। গতিকে যিমানে ট্ৰেড কৰে, অৰ্থাৎ যদি আমি ট্ৰেডিং কৰিবলৈ আহোঁ, তেতিয়াহ'লে এটা কথা আপোনালোকে সদায় মনত ৰাখিব যে আমি কুল মাইনৰ হ'ব লাগিব, আমাৰ প্ৰতি অকণ অকণ কথাতে খং উঠিব নোৱাৰিব, আৰু আমি ধৈৰ্যশীল হ'ব লাগিব। নহবা এই অভ্যাসকেইটা যদি আমাৰ নাথাকে, তেতিয়াহ'লে এই ফিল্ডটোত মানে শ্বেয়াৰ মাৰ্কেটত টকা বনাবলৈ বহুতো কঠিন হ'ব, মনত ৰাখিব। কাৰণ এইটো হৈছে গেম অফ চাইক'লজি আৰু ধৈৰ্যৰ কথা। চাইক'লজিৰ ওপৰতে গোটেই গেমবিলাক হয়, আৰু আমাৰ চাইক'লজিটো কেতিয়া ভাল হ'ব, যেতিয়া আমি শান্ত মনে আমি ট্ৰেডিং কৰিম, আমাৰ অভ্যাসটো শান্ত প্ৰকৃতিৰ হ'ব, এইটো কথা সদায় মনত ৰাখিব। কাৰণ মই দেখোঁ বহুতে অলপ অলপ কথাতে খং উঠে কিছুমান মানুহৰ, কিন্তু সেইবোৰ মানুহে ট্ৰেডিং কৰিবলৈ আহে, কিন্তু বাৰে প্ৰতি সেইবোৰ মানুহৰ লষ্ট হয়। কেতিয়াও আনক ইনচাল্ট নকৰিব, কেতিয়াও আনৰ বেয়াটো নিবিচাৰিব, সদায় ভালটো বিচাৰিব, ভগৱানে সদায় আপোনালোকক ভাল কৰিব। ঠিক আছে, মই ভিডিঅ'টো আৰম্ভ কৰিছোঁ। চাওক আজি মাৰ্কেটে কি কৰিলে, যে মাৰ্কেটে 15 মিনিটৰ এইটো হাইটো বনাইছিলে, বনোৱাৰ পিছত সেই হাই ওচৰলৈ গৈছিলে, মাৰ্কেট যোৱাৰ পিছত তাৰ পৰাই মাৰ্কেট ৰিটাৰ্ণ হ'বলৈ আৰম্ভ কৰিলে। তাৰপিছত যদি আমি লক্ষ্য কৰোঁ, এইটো দিনৰ প্ৰথম হাইটো আৰু দ্বিতীয় হাইটো, এই প্ৰথম আৰু দ্বিতীয় হাইটো টাচ কৰিবলৈ বা তাৰ ওচৰলৈও মাৰ্কেট নাহিলে। গতিকে এই চাইক'লজিটোৰ পৰা মানে মৰ্ণিঙৰ দুটা চুইং, যদি এটা আৰু দুটা, আপোনালোকক মই দেখুৱাইছোঁ, চাওক মৰ্ণিঙত কেইটা চুইং বনালে, এটা চুইং আৰু দুটা চুইং। মৰ্ণিঙৰ এই দুটা চুইং যদি মাৰ্কেটে টাচ কৰিবলৈ নাহে, এঘণ্টাৰ ভিতৰত বা 30 মিনিটৰ ভিতৰত যদি টাচ কৰিবলৈ নাহে, তেতিয়াহ'লে আপোনালোকে ভাবি লওক মাৰ্কেট আজি ডাউন চাইডৰ ফালে মাৰ্কেট যোৱাৰ মন। আৰু যেতিয়া মাৰ্কেট ট্ৰেণ্ডিং হয়, আপ মুভ বা ডাউন মুভত ট্ৰেণ্ডিং হয়, তেতিয়া আমি কেনেদৰে চাইক'লজিত কাম কৰিব লাগে জানেনে? চাব, তেতিয়া যদি ডাউন ট্ৰেণ্ডৰ ফালে আগবাঢ়িছে আজি মাৰ্কেটৰ এক্সাম্পলটোকে মই লৈছোঁ, যে মাৰ্কেটৰ দুটা চুইং আপোনালোকে উলিয়াবলৈ চাব, এটা চুইং আৰু দুটা চুইং। এই দুটা চুইং ওলোৱাৰ পাছত আপোনালোকে চুইং দুটা লগ হোৱা এডাল ট্ৰেণ্ড লাইন সদায় বনাব। ট্ৰেণ্ডিং মাৰ্কেটত ট্ৰেণ্ড লাইনে হিৰো, মনত ৰাখিব, ট্ৰেণ্ড লাইন এডাল সদায় বনাব। তাৰপিছত আপোনালোকে আজি ক'ত ক'ত পজিশ্যন বনাব পাৰিছিলে জানেনে? যে যিহেতু মাৰ্কেট আজি ট্ৰেণ্ডিং বুলি আমি গম পালোঁ, মাৰ্কেটৰ মুড আজি ডাউন চাইডৰ, কিয়নো প্ৰথম ৰাতিপুৱা বনোৱা দুটা চুইঙৰ ওচৰলৈ যিহেতু মাৰ্কেট নাহিলে, মাৰ্কেট আজি ডাউন চাইডলৈ যোৱা বুলি মই ধৰি লৈছিলোঁ, আৰু মই 80% কনফাৰ্ম আছিলোঁ। সেই গতিকে যেতিয়াই মাৰ্কেট এই ট্ৰেণ্ড লাইনডালৰ ওচৰ চাপি আহিছিলে, তেতিয়াই মই এটা ৰিস্ক ল'বলৈ আৰম্ভ কৰিছিলোঁ, মই পজিশ্যন বনাইছিলোঁ। আপোনালোকক মই দেখুৱাইছোঁ স্ক্ৰীণত, চাওক যে এই ট্ৰেণ্ড লাইনডালৰ ওচৰত যেতিয়া আহিছিলে মাৰ্কেটে, মাৰ্কেট অহাৰ পিছত বিয়েৰিছ কেণ্ডেলডাল যেতিয়া দেখালে, মই দেখাইছোঁ আপোনালোকক, চাওক বিয়েৰিছ কেণ্ডেলডাল যেতিয়া দেখালে এইখিনি জেগাত, তেতিয়াই মই কি কৰিছিলোঁ, মোৰ পজিশ্যন বনাইছিলোঁ। কিয়নো মই জানো যে ট্ৰেণ্ডিং মাৰ্কেটত কাম কৰিবলৈ হ'লে ট্ৰেণ্ড লাইনৰ ওপৰত আপোনালোকে কাম কৰিব। মই আগত এটা ভিডিঅ' দিছিলোঁ যে কেনেকৈ ট্ৰেণ্ড লাইনৰ ওপৰত কাম কৰে। যদি আপোনালোক অপশ্যন বায়াৰ হয়, তেতিয়াহ'লে আপোনালোকে ছাপোৰ্ট আৰু ৰেজিষ্টেঞ্চৰ তুলনাত এনে ট্ৰেণ্ড লাইনবিলাকৰ ওপৰত বেছি গুৰুত্ব দিব, তাত বেছি প্ৰফিটেবল হ'ব। আৰু এনেধৰণৰ আজিৰ নিচিনা মাৰ্কেটত ৰিটেইলাৰবিলাকে বিশেষকৈ কি ভাবি থাকে জানেনে? তেওঁলোকৰ চাইক'লজিবিলাক এনেকুৱা যে মাৰ্কেট ডাউন হৈছে, কি আপ হ'ব এতিয়া নেকি, আপ হ'ব এতিয়া নেকি, এনেকৈ ভাবি থাকে। মানে এনেকৈ মাৰ্কেট আহিছে, অলপ এটা চুইং বনোৱাৰ লগে লগে সকলো ৰিটেইলাৰ ভাবে যে এতিয়া মাৰ্কেট ৰিভাৰ্ছ হ'ব, এইখিনিত আমি কল চাইজৰ পজিশ্যন ল'ব লাগে,
সিহঁতে ইয়াত ষ্টপ লছবিলাক ৰাখে আৰু মাৰ্কেটত ডাইৰেক্ট হান কৰি কৰি গৈ থাকে। মানে কি কৰে, মাৰ্কেটৰ গোটেই বিহেভিয়াৰটো এনেকুৱা ধৰণৰ হয়, এনেকুৱা ধৰণৰ হৈ গৈ থাকে। মানে এই প্ৰতিটো চুইঙত, এই প্ৰতিটো চুইঙৰ ৰিটেলাৰবিলাকৰ ষ্টপ লছ হান কৰি কৰি মাৰ্কেট গৈ থাকে। আৰু আজিও সেই একেই চাইকলজি হৈছিলে, যেতিয়াই এইটো ইয়াৰ পৰা ওপৰলৈ মুভ কৰিলে, মুভ কৰাৰ লগে লগে বহুতো ৰিটেলাৰ কি কৰিলে, বাই কৰিলে। সিহঁতে ভাবিছে যে মাৰ্কেট চিধা ওপৰত যাব, কিন্তু মোৰ চাইকলজিটো আছিলে যে মাৰ্কেট কেতিয়া টেন লাইনৰ ওচৰলৈ কাষ চাপি আহে, আৰু টেন লাইনৰ ওচৰত কাষ চাপি অহালৈকে মই ইয়াত এটা পজিশ্যন বনাইছোঁ। দেখিছে মই পজিশ্যনকেইটা ডিলিট কৰা নাই, পজিশ্যন বনাইছিলোঁ আৰু মোৰ ষ্টপ লছ আছিলে টেন লাইনডাল। হয় মোৰ ষ্টপ লছ যাব, নহ'বা মই টাৰ্গেট পাম, ৰিস্ক ল'বই লাগিব। আৰু ৰিস্ক মানুহে এনেধৰণে ল'ব লাগিব যে ৰিস্কবিলাক সদায় যাতে লজিকেলি হয়, লজিকেলি ৰিস্ক ল'ব লাগিব। লজিকেলি ৰিস্ক লৈ যদি আপুনি পইচা হেৰুৱাও আপোনাৰ গাত নালাগে, কিন্তু ৰেণ্ডমলি যদি আপোনালোকে জাহা তাহা পজিশ্যন বনাই থাকে তেতিয়াহ'লে আপোনালোকৰ টকা যদি হেৰায় তেতিয়াহ'লে আমাৰ গাত লাগে। গতিকে মই টেন লাইনডালৰ লজিকৰ ভিত্তিত এইখিনিত মই পজিশ্যন বনাইছিলোঁ আৰু মোৰ ষ্টপ লছ আছিলে এই টেনলাইনডালৰ জাষ্ট অলপ ওপৰত দেখা পাইছে। আৰু ইয়াৰ পৰা মই এই গোটেই মুভটো ইয়ালৈকে মই কেপচাৰ কৰিছিলোঁ, আপোনালোকে দেখা পাইছেনে, গোটেই মুভটো মই ইয়ালৈকে কেপচাৰ কৰিছিলোঁ আৰু মই ইয়াত মোৰ দিনটো যথেষ্ট পইচা বনাইছিলোঁ। তাৰপিছত কি হ'ল, তাৰপিছত যেতিয়া মাৰ্কেট আকৌ ৰিভাৰ্চ ল'ল গ'ল, ৰিভাৰ্চ লৈ এইবাৰ কি কৰিলে মাৰ্কেটে দেখিছেনে, এইবাৰ মাৰ্কেটে কৰিলে যে এই টেনলাইনডাল ব্ৰেক কৰি গুচি গ'ল। গুচি যোৱাৰ লগে লগে ওপৰত এটা মোৰ ছাপৰ্ট আছিলে, মই বনোৱা এটা ছাপৰ্ট আছিলে, এই ছাপৰ্টটোৰ ওচৰত পাই যেতিয়া মাৰ্কেট ৰিভাৰ্চ কৰিব ল'লে মই ছাপৰ্টটোৰ ওপৰত ষ্টপ লছ ৰাখিম বুলি ভাবিছিলোঁ। কিন্তু মই মোৰ পজিশ্যন এইখিনিত বনিলে আৰু মই মোৰ ৰিস্ক এণ্ড ৰিৱাৰ্ডৰ মতে ইয়াত ষ্টপ লছ ৰাখিলোঁ, মানে টেনলাইনডালৰ ছাপৰ্টডালৰ ওচৰত ৰাখিলোঁ। মই আজি এই ছাপৰ্টডালত কিয় কাম কৰিলোঁ, এইটো কাৰণে যে আজি মাৰ্কেট টেণ্ডিং আছিলে। টেণ্ডিং মাৰ্কেটত সদায় মাৰ্কেটৰ মাৰ্কেট যি চাইডে যায় সেই চাইডে আপোনালোকে পজিশ্যন বনাবলৈ চাব, তেতিয়াহে আপোনালোকৰ প্ৰফিট হ'ব। সদায় ৰিভাৰ্চ, মানে বেছি অভাৰ স্মাৰ্ট দেখুৱাবলৈ নাচাব, বেছি মাৰ্কেটতকৈ যদি বেছি অভাৰ স্মাৰ্ট দেখুৱায় মাৰ্কেটে সদায় ঠগিব আপোনালোকক। মই ইয়াত মোৰ পজিশ্যন, এইটো পজিশ্যন চলিয়ে আছিলে, কিন্তু মই এই পজিশ্যনটোত ইয়াত মই পাঁচটা লটত লৈছিলোঁ পজিশ্যনটো, আৰু এই এই যেতিয়া ৰিভাৰ্চটো আহি যেতিয়া এই ৰেড কেণ্ডেল দেখা পালোঁ তেতিয়াহ'লে মই আৰু তিনিটা লট ইয়াত মই এড কৰিলোঁ। আৰু তিনিটা লট এড কৰি মই এই ছাপৰ্টডালৰ ওচৰতেই এনেকুৱা মানতেই নহয় এনেকুৱা মানতেই মই কি কৰিলোঁ, এনেকুৱা মানতে মই বুকিং কৰিলোঁ, মোৰ 80% বুকিং কৰিলোঁ, বাকীখিনি লটছ মই থৈ দিলোঁ মাৰ্কেট যলৈকে যায় চাম মই ষ্টপ লছ ট্ৰেইল কৰি। তাৰপিছত দেখিলোঁ মাৰ্কেট গৈ ইয়াৰ পাইছেহি, আৰু মোৰ এইটোৱে আছিলে মোৰ ফাইনেল মোৰ টাৰ্গেট আছিলে এইখিনি, আৰু ইয়াতে মই টাৰ্গেট বুক কৰিছিলোঁ। তাৰপিছত মই কোনো ধৰণৰ মুভ লোৱা নাছিলোঁ, কাৰণ মোৰ এইখিনি জেগাতেই মই যিখিনি টাৰ্গেট ল'লোঁ এই গোটেইখিনি জেগাতে আপোনালোকৰ ভাল মোৰ প্ৰফিট ওলালে। এইটো কিমান পাৰ্চনৰ মুভ হ'ব পাৰে আপোনালোকে চাব বিচাৰিছেনে, মই দেখুৱাইছোঁ আপোনালোকক যে ইয়াৰ পৰা মাৰ্কেট আহিলে, আহি ইয়ালৈকে মোৰ কিমান ল'লোঁ, 47 পইণ্টৰ মুভ ল'লোঁ। আৰু 47 পইণ্টত মই যিখিনি টকা বুক কৰিলোঁ, মই বুক কৰিলোঁ আৰু পিছত মই আৰু আশা নকৰিলোঁ, কাৰণ আজি আছিলে এক্সপায়াৰী ডেট। আপোনালোকে দিনটো যদি হাজিৰা পেলাব পাৰিছে বাছ বাদ দিয়ক, আৰু বেছি অভাৰটেক কৰি নাথাকিব, বেছি লুক কৰিবলৈ গ'লে কিন্তু মাৰ্কেটে আপোনালোকৰ পৰা টকাবিলাক লৈহে যাব। আৰু চাওক আজি বহুত ৰিটেলাৰে এনেধৰণৰ চাইকলজিৰ ওপৰত খেল কৰিয়ে বহুত ৰিটেলাৰে আজি টকা হেৰুৱালে, সেইটো মই 100% জানো, আৰু কিছুমানে পাইছেও, বহুতে পাইছেও। কিন্তু চাওক যোনে ৰেণ্ডমলি ট্ৰেড কৰি আজি পাইছে পইচা, যোনে ৰেণ্ডমলি ট্ৰেড কৰি আজি পাইছে, আপোনালোকে চিয়'ৰ থাকক সিহঁতসকলৰ পইচা আকৌ বেলেগ এদিন মাৰ্কেটে লৈ গুচি যাব। যোন ডিচিপ্লিন, যোনে সন্তুষ্ট, মানে আজি আপোনাৰ হাজিৰা যিমান হয় হাজিৰাটো ওলোৱাৰ পিছত যদি আপুনি সন্তুষ্ট হয় সদায় মাৰ্কেটত আপুনি জীয়াই থাকিব। চাওক এজন হাজিৰা কৰা মানুহে দিনটো হাজিৰা কৰি টকা 500 পায় মুঠেই, কিমান হাৰ্ড লেবাৰ কৰে, কিন্তু আমি ঘৰত বহি বহি কম্পিউটাৰৰ সন্মুখত বহিয়ে আমি যদি 1000 টকা এটা যদি আমাৰো লাভ হয় তেতিয়াহ'লে তাতকৈ আৰু কিবা ভাল কথা থাকিব পাৰেনে, কেতিয়াও নোৱাৰে। কিন্তু আমি এইবোৰ চাইকলজিৰ ওপৰত গুৰুত্ব নিদি আমাক বহুত টকা লাগে, যিমান মানে মাৰ্কেটক আজি যিমান খাব পাৰোঁ আমি খাবলৈ চাওঁ, কিন্তু মাৰ্কেটত খাবলৈ চোৱা সকলে মাৰ্কেটকহে লাষ্টত পইচা দি গুচি যায়। আজি ইয়াৰ এটা জ্বলন্ত প্ৰমাণ আপোনালোকে গম পাব যে কি, কেনেকৈ গম পাব যে মাৰ্কেট চিধা ডাউনফল দীঘল দিলে, তাৰপিছত ৰিটেচ কৰি ডাউন আহিলে, এই ৰিটেচ কৰি এই ডাউনটো মানে ৰিটেচ কৰি যেতিয়া মাৰ্কেটে আকৌ তললৈ আহিলে এইটো ব্ৰেক কৰাৰ লগে লগে ইয়াত মানে বহুত ৰিটেলাৰ 80% ৰিটেলাৰ আৰু ডাউন যাব বুলি পজিশ্যন বনালে, কিন্তু মাৰ্কেটে একেচেটৰ ওপৰত ৰিভাৰ্চ কৰি ইহঁতক শেষ কৰি দিলে, গোটেই একাউণ্টছ খালী কৰি দিলে। এনেধৰণৰ চাইকলজি, এইবোৰ চাইকলজিৰ ওপৰত কাম কৰিব লাগিব, কাৰণ আমি মাৰ্কেট আমি ইয়াত পজিশ্যন বনাব যে নালাগে তাৰ প্ৰধান কাৰণটো কি আছে, প্ৰধান কাৰণটো হৈছে চাওক মাৰ্কেট ওপৰৰ পৰা তললৈ আজি 150 পইণ্টৰ ওপৰ ডাউনফল হ'ল,
150 পইণ্ট তোর উপর ডাউনফল হল আর নিফটি ফিফটিত 150 পইণ্টর ডাউনফল তো একটা ডাঙর ডাউনফল আপনাদের চাব নিফটি ফিফটি 300 খুব ভাল দিন থাকলে 300 বা এভারেজ আপনার 150 বা 200 এইকটার ভিতরতে আপনাদের খেল হয় আর এক সাইডে খেল হয়ে গেল আর খেল হওয়ার পিছত আরও আপনার টাকা লাগে আর যদি লুপ করে আরও লবলে বিচার তো মার্কেটে আপনার লোকের পয়সাবুটো নিবই গতি এনে ধরনের সাইকোলজির উপর আপনাদের কাম করব আপনাদের প্রফিট বনাব পাৰিব সদায় ধৈর্য মনে রাখবে আকৌ কও মই সদায় ধৈর্য লাগিব আর ধৈর্য থাকিলে আমার হব গতি আমার খং রাগবিল আমি কমাব লাগিব আর আমি কেবল কুল মাইন হয় সাইকোলজির উপর কাম করব ঠিক আছে এনে ধরনের ভিডিও পাবলে আপনাদের মোৰ চ্যানেলটো সাবস্ক্রাইব করব আজিলৈ ধন্যবাদ।